নমস্কাৰ মই অতুল ভূঞা পুনৰ ফেচবুক লাইভলৈ আপোনালোকক স্বাগতম মই এটা প্ৰশ্ন আপোনালোকক উত্থাপন কৰিব বিচাৰিছোঁ আপুনি জানে আপোনাক কোনোবাই মাৰিব বিচাৰিছে আপোনাৰ পৰা কোনোবাই লুটিব বিচাৰিছে বা লুণ্ঠন কৰিব বিচাৰিছে সেই মুহূৰ্তত আপুনি কি কৰিব যে মহামানৱ মহাত্মা গান্ধীৰ দৰে এখন গালত চৰ মাৰিবলৈ পাতি দিয়াৰ নিচিনা ঠিক আছে মোক মাৰা মোক লুটা সেইবুলি বহি থাকিব নে তেওঁ মাৰা লুটাৰ আগতে আপুনি কিবা এটা কৰিব মোৰ বিশ্বাস যে আপুনি কোনোবাই আপোনাক মাৰিব আপোনাক কোনোবাই লুটিব তাৰ আগতে আপুনি তেওঁক উল্টাই মৰাটো প্ৰয়োজন বা তেওঁক উল্টাই লুটাটো প্ৰয়োজন সেইটো সম্ভৱপৰ সেই প্ৰশ্নটো এইবাবে আনিছোঁ কেইদিনমান আগতে আমাক এয়াৰচেল নামৰ নেটৱৰ্কটোৱে আমাক মাৰি থৈ গ'ল আমাক লুটি থৈ গ'ল কথা নাই পতা নাই হঠাৎ এয়াৰচেল বন্ধ হৈ গ'ল কোটি কোটি টকা ইয়াৰ পৰা আত্মসাত কৰি থৈ গ'ল মোদী চৰকাৰে কোনো ব্যৱস্থা নকৰিলে যিহেতু এইটো কৰ্পৰেট ছেক্টৰ হয় কৰ্পৰেট ছেক্টৰ থাকিলে কেতিয়াও ব্যৱস্থা নলয় সেই কথা আমি জানো আকৌ মই মোদীক কোনো আক্ৰমণ কৰিব বিচাৰে মোদী মোৰ নৰেন্দ্ৰ মোদী মোৰ টাৰ্গেট নহয় মোৰ টাৰ্গেট এয়াৰচেল এয়াৰচেল আমাক লুটি লৈ গুচি গ'ল কথনা পতনা হঠাৎ এয়াৰচেল বন্ধ হৈ গ'ল আমি চবেই মনে মনে বহি থাকিলোঁ আমি একো কৰিব নোৱাৰিলে আজি সাংবাদিক মেল পাতি এয়াৰচেলে ইমান লাখ টুকিলে ইমান কোটি টকা তুলিলে ইমান কোটি টকা লৈ বকি আছোঁ বকি কি লাভ আছে এইবাৰ আপোনালোকক জনাই আছোঁ যে অতি শীঘ্ৰে আমাৰ পৰা আমাক লুটিব বিচাৰিছে এয়াৰটেল এয়াৰটেল অসমত শীঘ্ৰে বন্ধ হৈ আছে যেন আমাৰ ধাৰণা হৈছে এয়াৰটেল বন্ধ হ'ব বন্ধ হৈ পেলাই আমাৰ পৰা কেইবা হাজাৰ কোটি টকা আমাৰ পৰা লুটি লৈ যাব গতিকে বন্ধ হোৱাৰ আগতে আপুনি দুটা কাম কৰিব পাৰে হয় এয়াৰটেলৰ অফিচ লুটিব পাৰে নাইবা আপুনি কাইলৈ পৰা এয়াৰটেলৰ কানেকশ্যনটো ট্ৰেঞ্চফাৰ কৰিব পাৰে মই আপোনালোকক আহ্বান জনাওঁ এয়াৰটেলৰ কানেকশ্যন অতি শীঘ্ৰে ট্ৰেঞ্চফাৰ কৰক কাক ট্ৰেঞ্চফাৰ কৰক মই নকওঁ মোৰ নিজৰ এয়াৰটেল মোবাইল আছিল মোৰ মোবাইল নম্বৰটো ৰিলায়েন্সৰ পৰা মই এয়াৰটেললৈ লৈছিলোঁ আজি তিনিমাহৰ আগতে এয়াৰটেলক মই কমপ্লেইন দিছিলোঁ মই কাহিলিপাৰত থাকোঁ কাহিলিপাৰত ভিতৰুৱা অঞ্চলত নাথাকোঁ জ্যোতিষিত বনোৱা নিচেই কাষত 10 APBNৰ ওচৰত মোৰ ঘৰত নেটৱৰ্ক মই ৰাতি ঘৰলৈ অহাৰ পিছত মই ভয় খাই যাওঁ মই মোবাইলটো ইউজ নকৰোঁ এয়াৰটেলৰ মোবাইল নাহে মই কমপ্লেইন দিছিলোঁ আজিৰ পৰা তিনিমাহৰ আগতে এতিয়াও যদি সেই কমপ্লেইনত ফোন কৰোঁ আপোনাৰ কমপ্লেইন পেণ্ডিং আছে বুলি কয় এয়া হ'ল এয়াৰটেলৰ নমুনা গতিকে এয়াৰটেলে আপোনাক মোক লুণ্ঠন কৰিবলৈ গৈ আছে আজি মই নমুনা দেখুৱাই আছোঁ এয়াৰটেলৰ কাষ্টমাৰ কেয়াৰ নম্বৰ 121 আজি মই মোৰ মোবাইলটোৰ পৰা এয়াৰটেলৰ কাষ্টমাৰ কেয়াৰত ফোন কৰিছোঁ আপোনাক স্পীকাৰ ফোনত শুনাই দিছোঁ কাষ্টমাৰ কেয়াৰতে মোৰ ফোন নালাগে মিছা বুলি হৈছে আকৌ মাৰিছোঁ চাওক এয়া হ'ল এয়াৰটেল এয়াৰটেলৰ মোবাইলটো মন কৰক ভালকৈ এয়া এয়াৰটেল 4G লিখা আছে ভালকৈ চাওক এয়াৰটেল 4G এইটো 4G আচলতে গোটেইখন এখন খেল এখন চলি আছে তেওঁলোকে গোটেই ছিষ্টেমত 4G বুলি লিখি থৈ দিয়ে কিন্তু ইয়াত 2G নাই 1G নাই একোৱেই নাই একো কানেকশ্যন নাই কোনো নেটৱৰ্কৰ ব্যৱস্থা নাই কিন্তু আপুনি যে 4G নামৰ নেট খুলি আছে তাৰ লগত প্ৰতি মিনিটত আপোনাৰ 10 টকা 20 টকা 25 টকাকৈ বাঢ়ি গৈ আছে সেইবুলি এয়াৰটেলে আমাক লুটিব অহা মাহত এয়াৰটেল ইয়াৰ পৰা পলাই যাব ইতিমধ্যে এয়াৰটেলে আমি যিখিনি খবৰ পাইছোঁ যিটো ছয় মাইলত তেওঁলোকৰ অফিচ আছে সেই অফিচটো তেওঁলোকে বিক্ৰী কৰাৰ প্ৰস্তুতি চলাইছে এটা ব্যক্তিগত কোম্পানী তেওঁলোকে বিক্ৰী কৰিব কালি পৰিৱৰ্তে চুক্তি হৈ যাব অফিচটো বিক্ৰী হৈ যাব অফিচটো বিক্ৰী হৈ যাব এয়াৰটেল গুচি যাব আপুনি এয়াৰটেলে বাহাদুৰী দেখুৱাইছে আমাৰ নিজৰ এটা অফিচ আছে এয়াৰচেলৰ গুৱাহাটীত নিজৰ বিল্ডিং নাছিল এয়াৰটেলৰ 6 মাইলত ব্ৰিজখনৰ কাষত এটা ৰঙা বিল্ডিং এটা আছে মই জনামতে সেই বিল্ডিংটো বিক্ৰী কৰাৰ প্ৰস্তুতি চলি আছে সেই বিল্ডিংটো বিক্ৰী কৰি দিব এয়াৰটেলৰ ইয়াত সম্পত্তি নাথাকিব এয়াৰটেল পলাই যাব আপোনাৰ মোৰ পৰা কোটি কোটি টকা আত্মসাত কৰিব গতিকে এয়াৰটেলক আমি ধৰিব লাগিব হয় কালি পৰিৱৰ্তে এয়াৰটেলৰ অফিচত আমি ঘেৰাও কৰিব লাগিব ইয়াত কোনো সংগঠনৰ প্ৰয়োজন নাই আমি একেলগে গৈ পেলাই বিল দে পইচাখিনি আদায় দিয়ে নেটৱৰ্ক ঠিক কৰ নাইবা এয়াৰটেলৰ নেটৱৰ্ক আপুনি কালি পৰিৱৰ্তে বলনি কৰক আপোনাৰ হাতত সময় নাই আজি বৃহস্পতিবাৰ শুকুৰ শনিবাৰৰ ভিতৰত ঠিক কৰক মোৰ বিশ্বাস সোমবাৰৰ ভিতৰত এয়াৰটেল ইয়াৰ পৰা পলাই যাব সেইটো মই নিশ্চিত তথ্য নহয় কিন্তু মই যিখিনি তথ্য পাইছোঁ যিটো এয়াৰটেলৰ কাম কাজ দেখিছোঁ এনেধৰণৰ কাৰ্য সংগঠিত হৈ পৰে এনেধৰণৰ মাল্টি নেশ্যনেল কোম্পানীয়ে এইবোৰ কৰে এয়াৰটেল ইয়াৰ পৰা পলাই যাব লগে লগে প্ৰতিশ্ৰুতি দিব পঞ্চায়ত নিৰ্বাচন আহি আছে পঞ্চায়ত নিৰ্বাচনৰ মানে গভৰ্ণমেণ্টক যিখিনি টকা দিব লাগে এয়াৰটেলে দিব কাৰণ এই এয়াৰটেল এয়াৰচেল এইবোৰ কোম্পানীয়ে ইমান বছৰ ধৰি অসমক লুণ্ঠন কৰি আছে কেতিয়াবা শুনিছেনে এয়াৰটেল বা এয়াৰচেল বা ৰিলায়েন্সে বান আক্ৰান্ত লোকক কি 5 পইচা দিছে বুলি শুনিছেনে কেতিয়াবা শুনিছেনে আপোনালোকে ক'ৰবাত সাম্প্ৰদায়িক সংঘৰ্ষ হোৱাৰ পিছত সেই লোকক কম্বল বিলাইছে তেওঁলোকে কেতিয়াও নাই কৰা অসমৰ বাবে একো কোৱা নাই অকল আমাক লুটি গৈ আছে গতিকে ইয়াৰ বিৰুদ্ধে কোনো মাত নাপাতে কিয়নো বহুকেইটা সংগঠনে ইয়াৰ বিৰুদ্ধে মাত এইকাৰণে মাতে প্ৰতিটো সংগঠনৰ নেতাক প্ৰতিমাহে এই এয়াৰটেলৰ পৰা মান্থলি পইচা দি থকা হয় তেওঁলোকৰ মোবাইল কানেকশ্যন ফ্ৰী তেওঁলোকে অনবৰতে 24 ঘণ্টা ফোন কৰিব পাৰে কোনো বিল নলয় অসমৰ তথাকথিত জাতীয়তাবাদী কেইবাটাও সংগঠনে এয়াৰটেলৰ পৰা মাহেকী ভিত্তিত পইচা লৈ আছে সেইবাবে তেওঁলোকে এয়াৰটেলৰ বিৰুদ্ধে মাত নামাতে গতিকে মাত নামাতে আপুনি মই মাত পাতিব লাগিব আপুনি মই মাত পাতিবলৈ হ'লে কালি পৰিৱৰ্তে এয়াৰটেলৰ অফিচত আমি ঘেৰাও কৰিব লাগিব কাৰণ এই অফিচটো বিক্ৰী হৈ আছে
হোম মঙ্গলবাৰৰ পিছত আপুনি ছয় মাইলৰ কাষত থকা ৰঙা অফিচটো এয়াৰটেলৰ অফিচ হৈ নাথাকে, আপুনি গৈ গম পাব তাত বেলেগ এটা কোম্পানী বহি আছে, এয়াৰটেলে বিক্ৰী কৰি পলালে। গতিকে পলোৱাৰ আগতে আমাক মৰাৰ আগতে আমি তেওঁলোকক মাৰিব লাগিব, দুটা পন্থাৰে মাৰিব পাৰি, সেই কাৰ্যালয়ত গৈ পেলাই ভাঙি চিঙি মাৰিব পাৰি, মই সেইটো নকওঁ, মই হিংসা কৰিবলৈ কওঁ। তেওঁলোকক আমি অতি ধুনীয়াকৈ কাইলৈৰ পৰা আমি এটা ছিষ্টেম কৰিব পাৰোঁ, আমাৰ মোবাইল নম্বৰবিলাক এয়াৰটেলৰ পৰা শ্বিফ্ট কৰিব পাৰোঁ, ছেম নাম্বাৰ থাকিব, আমি শ্বিফ্ট কৰিব পাৰোঁ একেলগে, আমি সকলোৱে যদি শ্বিফ্ট কৰি দিওঁ এয়াৰটেলক, আমাক লুটাৰ আগতে আমি এয়াৰটেলক লুটিব পাৰিম। আমি সকলোৱে এই ক্ষেত্ৰত ব্যৱস্থা লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।